আচার দিব বাকি হয়ে গেল তো আইসক্রিম বগুই এই দুটো মানে খাওয়া আর এই কিদিনে বগুই সিজন আর পিসাত নক করতাম আর এটা তো কাছে খাইলো আর तेरी झलक सर्फी शिवली ने नमदक बर्फी तेरी झलक सर्फी शिवली ने नमदक बर्फी ओ भूते पले नी तुमार ए भूखन की होलो दुपे पला नी की मन तो गुटे बेका हो गला जे ए तुमी कोपा जानि बानो ए बुटा स्टाइल है महे स्टाइल कोई सु हकाने ने के खुश कैसु एको भोय से डुपवा ने ओ भोय कन सुसा सुसा खुश काटो एक बार स्टाइल नी ऑफ कोर्स डार्लिंग सामान के तुमा सारे म खुश कै रखा रे पर स्टाइल तेरी झलक सर्फी এতিয়া কক কেনেকুৱা লাগিল এইটো কিবা ষ্টাইল হ'লনে এই হাগিবলৈ জোৰকে লাগিলে দৈ দৈ যায় যে তেনেকৈ একদম চুচুটা গৈ তেনেকৈ যোৱা নিচিনাই লাগিছে পলাই বেয়া পাব এতিয়া কি হ'ল দেহা নকলা যে মোৰ সেই খোজৰ ষ্টাইলটো কেনেকুৱা লাগিল ভাল লাগিছে ভাল লাগিছে কেলৈ বেয়া লাগিবনো বৰ ধুনীয়া লাগিছে ধুনীয়া ষ্টাইল কিলা কিন্তু ভালটো লাগিবই আৰু পুষ্পাই জ্বৰ উঠিছে আৰু গাত জ্বৰ উঠিছে তোমাৰ বিশাল তুমি মোক কেলৈ কোৱা নাই যোৱা সেই আমাৰ ৰুমৰ সেই টেবুলখনৰ ওপৰতে সেই জ্বৰ টেবলেট আছে যোৱা খাই লৈ যোৱা পটাপট এ তুমি অথনিৰ পৰা মোক কিয় কোৱা নাই এই ঢেৰ তাকৰি বৰ আকৰি দেই মা বুলি কৈছে পুষ্পাই জ্বৰ উঠিছে গাত মোৰ জ্বৰ উঠা নাই এ তুমি বুজি নাপোৱা হ'ব দে হ'ব দে तेरी झलक सर्फी शिवली ने नमदक बर्फी मैं भी विशाल को कौन पुष्पा कथा कले कि बाके विशाल और सक्कर पहले कॉल कर ना है तू मुझे किंतु बहुत हंदे हो से काक कथा कले बार এতিয়াহে বুজিলো কালি ৰাতি দেৰিলৈকে সেইকাৰণে মোবাইল চাই আছিলে মানে সেই বেলেগৰ লগত চাগে কাৰোবাৰ লগত মেছেজ কৰি আছিলে অ মই বুজি পালো চব এতিয়া মোৰ কিন্তু বহুত সন্দেহ হৈছে কিবা নিশ্চয় গোলমাল আছে বিশাল তুমি মোৰ চকুত ধূলি মাৰি ক'ত পলাবা মাই লিলি হয় লিলি গম পাবা মোৰ লগত পাঙ্গা লোৱাটো কিমান ভাল হ'ব তোমাৰ কাৰণে কৈ পুষ্পা এজনী কি হয় পুষ্পা মই গোটেই চৈধ্য গোষ্ঠীক খবৰ উলিয়াম ৰহ তেৰি ঝলক সৰফি শিৱলি तेरी झलक सर्फी शिवली ने नमदक बर्फी पुष्पा बा ओ अर्जुन दादा बहुत धुनिया के तुम्हें डांस कर बोला जाना देखो अमाको कह दे बाना तारे मुटे बार मुकु ओ अर्जुन दादा এ তুমি আমাক ডান্স শিকাই দিব লাগিব কিন্তু তুমি বহুত ধুনীয়াকৈ ডান্স কৰিবলৈ জানা
পুষ্পা চাই নিজৰ ৰূপে সলাই ললোঁ। মই ডেন্স কৰিবলৈ নাজানো নহয়, এই পুষ্পা চাই চাইহে গাত জ্বৰ লাগিলে আৰু পুষ্পাৰ জ্বৰ লাগিলে। অঁ পুষ্পা, এই পুষ্পা চাই চাই গোটেই নিজৰ ৰূপে সলাই ললোঁ নহয়। তুমি কেলে অকলে অকলে চালা তেনেহ'লে, আমাক কেলে নামাতিলা? এতিয়া পুষ্পা গুচিয়েই গ'ল, আমি চাবলৈ নাপালোঁ দেখোন। অঁ অৰুণ দাদা, আমি পুষ্পাক দেখোন নেদেখিলোঁ, এই তুমিহে দেখিলা। যদি আমাক মাতিলা হয় তেতিয়া আমি পুষ্পাক মাতি লৈ আহিলোঁ হয় ঘৰলৈ, তেতিয়া আমি চাহ খাব দিলোঁ হয়, আমাৰ ঘৰত বহুত বহুত মেগি আছে, মেগি খাবলৈ দিলোঁ হয়। আইঅ ল'ৰা ছোৱালী দুটা বেলেগ অকৰা দেই, এইখন চিনেমা হয় পুষ্পা, মানুহ নহয় নহয়, কেনেকৈ বাৰু ঘৰলৈ লৈ আহিম, মাতিম। হ'ব বাৰু, অহা দেওবাৰ সেই তোমালোকক সেই পুষ্পা চাবলৈ লৈ যাম বাৰু, হলত এতিয়াও লাগিয়ে আছে, দেওবাৰ এটাত লৈ যাম বাৰু। মই ভাবিছিলো কোনোবা মানুহ বুলি, চিনেমা মানে বহুত ভাল লাগিব, চান দে আমাক লৈ যাবা দেই। অৰ্জুন দাদা, আমাকো লৈ যাবা দেই, তুমি অকলে অকলে নাযাবা কিন্তু, চানডে আমাৰ স্কুলো নাই একো নাই, চানডে এইবাৰ চিনেমা চাবলৈ যাম তোমাৰ লগত। হ'ব দিয়া ধুনু আৰু ডালিমগুটি, এই পুষ্পা চাবলৈ লৈ যাম চানডে তোমালোকক। তুমি সঁচাকৈ আহিবানে চানডে আমাৰ ঘৰত আকৌ? মই তোমালোকৰ ঘৰত নতুন মেম্বাৰ হয়, সদায় থাকিম আৰু, চানডে মানডে বুলি কথা নাই। অৰ্জুন দাদা, তেতিয়াহ'লে বহুত ভাল লাগিব, তুমি আমাৰ লগত খেলিব পাৰিবা আৰু তোমাৰ লগত চিনেমা চাম আমি, বহুত মজা লাগিব। অঁ বহুত ভাল লাগিব, তোমালোকে খেলা দেই এতিয়া, মই পাকঘৰলৈকে যাওঁ, এই কি কি কাম আছে এই বাইদেউক সুধোগৈ। দেৰি